भारत माता की जय। भारत माता की जय। बीजेपी दलत हसाकय होइसे नेकि न पुरोनी संघात আজি একাংশ দলৰ জ্যেষ্ঠ কাৰ্যকৰ্তাই দলৰ সভাপতি ভৱেশ কলিতাক সাক্ষাৎ কৰি এখন বিশেষ স্মাৰক পত্ৰ তেওঁলোকে প্ৰদান কৰিছে। তেওঁলোকৰ মনত বহুত ক্ষোভ আছে, তেওঁলোকৰ মনত বহু বেদনা আছে, নোপোৱাৰ বেদনা, তেওঁলোকে পাব লগা ক্ষমতা, তেওঁলোকে পাব লগা সন্মান, তেওঁলোকে পাব লগা দায়িত্ব নোপোৱাৰ বেদনা আছে তেওঁলোকৰ মনত। কাৰণ তেওঁলোকে জীৱনৰ জীৱন যৌৱন এই দলত তেওঁলোকে দিছে। তেওঁলোকে ত্ৰিশটাকৈ বছৰ বিজেপি কৰিছে, তেওঁলোকে তৃণমূল পৰ্যায়ৰ পৰা আৰম্ভ কৰিছে, বুথ পৰ্যায়ৰ পৰা আৰম্ভ কৰিছে আৰু আৰম্ভ কৰি কৰি আহি আজি ত্ৰিশটাকৈ বছৰ বিজেপি দলত দি দলটো যেতিয়া বেয়া অৱস্থাত আছিলে সেই অৱস্থাৰ পৰা তেওঁলোকে কাম কৰি আহি আহি আজি যেতিয়া দলটো এটা ভাল পৰ্যায়লৈ উন্নীত হৈছে সেই সময়ত সেইসকল দলৰ জ্যেষ্ঠ কাৰ্যকৰ্তাক আজি উচিত সন্মান দিয়া হোৱা নাই। আৰু এই সন্মান কোনে দিয়া নাই? আচলতে দলৰ পৰা দিয়া নাই নে কোনে দিয়া নাই? তেওঁলোকৰ অভিযোগ আছে, তেওঁলোকৰ ক্ষোভ আছে যে দলৰ একাংশ জ্যেষ্ঠ নেতাই তেওঁলোকক বাৰে বাৰে তেওঁলোকক বঞ্চিত কৰিব বিচাৰিছে, সেয়া তেওঁলোকৰ ক্ষোভ। আজি যি ত্ৰিশজনীয়া বিজেপিৰ কাৰ্যকৰ্তা দল আহিছিলে তাত আছিলে মেয়ৰ মৃগেন শৰণীয়া, নবাৰুণ মেধি, জয়ন্ত ডেকা, মুকুতা ডেকাকে ধৰি ত্ৰিশজনীয়া এটা কাৰ্যকৰ্তাৰ দলে ৰাজ্যিক সভাপতি ভৱেশ কলিতাক সাক্ষাৎ কৰি তেওঁলোকে স্মাৰক পত্ৰ দিছে যাতে এই দলটো বিজেপি দলটো যাতে সকলোৱে মিলি তেওঁলোকে আগবঢ়াই নিব পাৰে, সকলোৱে সেৱা মনোভাৱেৰে আহে, য'ত একাংশ নেতাই কেৱল তেওঁলোকৰ ব্যক্তিগত লাভালাভৰ কথাহে চিন্তা কৰি আহিছে, ব্যক্তিগত মুনাফাৰ কথাহে চিন্তা কৰি আহিছে। যিসকল নেতাই ইতিমধ্যে তেওঁলোক বিধায়কো হৈছে, দলৰ সভাপতিৰ দায়িত্বও কোনোবাই পাইছে, আন কোনোবাই সাংসদ হৈছে, আৰু সেইসকল নেতাই এতিয়াও তেওঁলোকে কিন্তু দলৰ সেই বাগজৰি এৰি দিব বিচৰা নাই। এই যিসকল জ্যেষ্ঠ উঠি অহা যিসকল নেতা তেওঁলোকক দলৰ বাগজৰি এৰি দিব তেওঁলোকে বিচৰা নাই। এই বিষয়টোক লৈ যথেষ্ট ক্ষোভ প্ৰকাশ কৰিছে তেওঁলোকে, কাৰণ তেওঁলোকৰ দাবী মেয়ৰ মৃগেন শৰণীয়াই কৈছে যে তেওঁলোকে ত্ৰিশটাকৈ বছৰ যিহেতু বিজেপি দলৰ হৈ কাম কৰি আহিছে, এতিয়া তেওঁলোক দলৰ জ্যেষ্ঠ নেতা, গতিকে এতিয়া দল চলোৱাৰ দায়িত্ব তেওঁলোকক দিব লাগে যিসকলে ইতিমধ্যে ত্ৰিশটাতকৈ অধিক বছৰ এই দলটোৰ হৈ কাম কৰিছে। আনহাতে যিসকলে ইতিমধ্যে তেওঁলোকে দলৰ তৃণমূল পৰ্যায়ৰ পৰা নহাকৈও তেওঁলোকে নেতা হৈছে, তেওঁলোকে বিধায়ক হৈছে, তেওঁলোকে সাংসদ হৈছে, তেওঁলোক দলৰ সভাপতি হৈছে, সেইসকল এতিয়া দলৰ অভিভাৱকহে। তেওঁলোকে আৰু দলৰ এই দায়িত্ব লোৱাৰ পৰা তেওঁলোকে নতুন যিসকল আছে, এই যিসকল জ্যেষ্ঠ নেতা আজিৰ দিনত যিসকলক জ্যেষ্ঠ নেতা বুলি কোৱা হৈছে তেওঁলোকক সেই ক্ষমতা এৰি দিব লাগে, তেওঁলোকক দলৰ দায়িত্ব এৰি দিব লাগে। আৰু যিসকলে ইতিমধ্যে সেই সকলোখিনি দায়িত্ব ইতিমধ্যে পায়, তেওঁলোকে তেওঁলোকৰ পাব লগাখিনি পাইছে, তেওঁলোক এতিয়া দলৰ অভিভাৱক হৈ দলটোক কেনেকৈ আগুৱাই নিব পাৰি সেই কথাহে তেওঁলোকে চিন্তা কৰিব লাগে। গতিকে এই ক্ষেত্ৰত আজি যথেষ্ট তেওঁলোকে নিজৰ মনৰ যি আবেগ, মনৰ যি দুখ, তেওঁলোকৰ মনৰ যি ক্ষোভ, সেই সকলোখিনি তেওঁলোকে প্ৰকাশ কৰিছে সভাপতিগৰাকীৰ আগত। আৰু সভাপতিগৰাকীয়ে ইতিমধ্যে সেই স্মাৰক পত্ৰ গ্ৰহণ কৰিছে আৰু গ্ৰহণ কৰি তেওঁ এটা কথা কৈছে যে বিজেপি দলত এই যি ন পুৰণিৰ সংঘাত বোলা এই প্ৰসংগটো উত্থাপন হৈছে, সেই প্ৰসংগটো আচলতে কোনো কোনোৱে তেওঁলোকৰ নিজৰ ব্যক্তিগত লাভালাভৰ কথা বা তেওঁলোকে যদি ব্যক্তিগতভাৱে কিছু তেওঁলোকে পোৱাৰ পৰা বঞ্চিত হৈছে সেইসকলে তেওঁলোকে এই প্ৰসংগটো উত্থাপন কৰিছে। আচলতে বিজেপিত ন পুৰণি বুলি তেনেকুৱা কোনো কথা নাই, ন পুৰণি সংঘাত বিজেপিত ন পুৰণি নাথাকে। বিজেপি আমি কাৰ্যকৰ্তা, মই আকৌ কৈছো এজন কাৰ্যকৰ্তা হিচাপে আমাক যিদৰে দায়িত্ব দিব লাগে যে প্ৰতিজন কাৰ্যকৰ্তাৰ কাৰণে কাম, প্ৰতিটো কামৰ কাৰণে কাৰ্যকৰ্তা, আৰু সেই মানসিকতাই দল পৰিচালিত হৈ আছে। মাজে সময়ে হয় দুই এজন ব্যক্তিয়ে দিয়ে বিভিন্ন ধৰণে, কিন্তু আমি দেখি পালোঁ বিৰাট সংঘাত, কোনো সংঘাত দলত নাই, সুন্দৰভাৱে দল চলি আছে আৰু চৰকাৰেও কাম কৰি আছে। বিজেপিত সকলো কাৰ্যকৰ্তা, কাৰণ বিজেপি দলৰ মূল মটিভ, তেওঁলোকৰ মূল উদ্দেশ্যই হৈছে নেশ্যন ফাৰ্ষ্ট, প্ৰথমে ৰাষ্ট্ৰ, ৰাষ্ট্ৰ সেৱা,
আৰু সেয়াহে তেওঁলোকৰ প্ৰথম কথা আৰু তাৰ পিছত তেওঁলোকে ৰাইজৰ সেৱাৰ কথা চিন্তা কৰিব। ইয়াত কাৰো ব্যক্তিগত লাভালাভৰ কথা ইয়াত নহয়, সকলো কাৰ্যকৰ্তা আৰু সকলোকে সমানে দায়িত্ব দিয়া হয়। তাত ন পুৰণি বুলি কথা নাই, ইতিমধ্যে ইয়াত কোনো এতিয়া নতুন হৈ থকা নাই। যিসকলে নতুনকৈ আহিছিল ইতিমধ্যে তেওঁলোকে 8-9 বছৰ তেওঁলোকে অতিক্ৰম কৰিলে, গতিকে ইয়াত বিজেপি দলত এতিয়া ন পুৰণি বুলি কোনো কথা নাই। যিসকল নতুন আছিলে তেওঁলোকে 8-9 বছৰ যিহেতু দলটোত পাৰ কৰিছে, গতিকে সেই সকলোকো দায়িত্ব সমানেই দিব লাগিব, সেইসকলেও সমানেই আগবাঢ়ি যাব লাগিব। গতিকে সকলোৱে মিলি ন পুৰণি বুলি কোনো কথা নাই, সকলোৱে মিলি দলটোক সেৱাৰ মনোভাৱেৰে আগবঢ়াই নিব লাগিব, সেয়াহে হৈছে বিজেপি দলৰ মূল কথা। আৰু সেই বক্তব্য আছিলে সভাপতি ভৱেশ কলিতাৰ। কিন্তু তাৰ বিপৰীতে আজি মুকুতা ডেকা, মেয়ৰ মৃগেন শৰণীয়া, জয়ন্ত ডেকা বা নবাৰণ মেধিয়ে যিখিনি কথা কলে, তেওঁলোকৰ মনৰ যি ক্ষোভ আছিলে সেই ক্ষোভ তেওঁলোকে আজি বৰ্হি প্ৰকাশ তেওঁলোকৰ ঘটিছে। আজি 30 বছৰে তেওঁলোকে দলটোৰ হৈ যি কাম কৰিছে, সেই কামৰ বিনিময়ত তেওঁলোকে এতিয়া পাব লগা যি মৰ্যাদা, সেই মৰ্যাদাৰ পৰা তেওঁলোকক এতিয়াও একাংশ জ্যেষ্ঠ বিজেপি যিসকলে ইতিমধ্যে কৈছে যে বিধায়ক, এম পি বা দলৰ সভাপতি দায়িত্ব লাভ কৰিছে, তেওঁলোকে এতিয়াও তেওঁলোকক বঞ্চিত কৰিব বিচাৰিছে, সেই বিষয়টোক লৈ তেওঁলোকে যথেষ্ট ক্ষোভ প্ৰকাশ কৰিছে। আৰু তেওঁলোকে দাবী কৰিছে সভাপতিক যে এতিয়া আমিহে দলৰ জ্যেষ্ঠ নেতা, গতিকে দল চলোৱাৰ দায়িত্ব আমাৰ হাতত অৰ্পণ কৰক।